অধীর অপেক্ষার অন্তত আহিল সেই বিশেষ আঁচনিখন, যি আঁচনিৰ জৰিয়তে আত্মনিৰ্ভৰশীল কৰা হ'ব ৰাজ্যৰ লাখ লাখ যুৱক যুৱতীক, যি আঁচনিৰ জৰিয়তে ক্ষুদ্ৰ ব্যৱসায় বাণিজ্যিক উদ্যোগ গঢ়ি তুলিবৰ বাবে আৰ্থিক সহায় কৰিব ৰাজ্য চৰকাৰে। কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল, এই আঁচনিৰ সুবিধা লাভ কৰিবৰ বাবে কেনেদৰে আবেদন কৰিব ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীসকলে। প্ৰথমতে আপোনালোকে আবেদন কৰিবৰ বাবে গুগলত টাইপ কৰিব লাগিব cm@assam.gov.in। এনেদৰে টাইপ কৰাৰ লগে লগে মুকলি হ'ব মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযান নামৰ এই বিশেষ পৰ্টেলটো। এই পৰ্টেলটো খোলাৰ লগে লগে চাৰিটা কলমত লিখা থাকিব আঁচনিৰ সম্পৰ্কত সম্পূৰ্ণ তথ্য। প্ৰথম কলমত লিখা আছে পঞ্জীয়ন, দ্বিতীয় কলমত লিখা থাকিব আঁচনিৰ বাবে আবেদন, তৃতীয় কলমত লিখা থাকিব স্বীকৃতি লাভ কৰক, অৰ্থাৎ আপুনি আবেদন কৰাৰ পাছতেই প্ৰমাণ হিচাপে স্বীকৃতি প্ৰমাণ পত্ৰ প্ৰদান কৰা হ'ব আপোনাক। চতুৰ্থ কলমত লিখা থাকিব আঁচনিৰ সুবিধা, অৰ্থাৎ যোগ্য আবেদনকাৰীসকলক প্ৰদান কৰা হ'ব এই পুঁজি। ইয়াৰ ঠিক তলতে আঁচনিৰ বিৱৰণ পাব। এই আঁচনিৰ বিৱৰণ আপুনি চাৰিটা ভাগত লাভ কৰিব। প্ৰথম ভাগত লিখা থাকিব আঁচনিৰ মূল উদ্দেশ্য, দ্বিতীয় ভাগত লিখা থাকিব যোগ্যতা, অৰ্থাৎ কোন কোন যুৱক যুৱতী এই আঁচনি লাভ কৰিবৰ বাবে যোগ্য সেই সম্পৰ্কত লিখা আছে দ্বিতীয় ভাগত। তৃতীয় ভাগত লিখা আছে প্ৰয়োজনীয় নথি পত্ৰ, অৰ্থাৎ এই আঁচনি লাভ কৰিবৰ বাবে কি কি প্ৰয়োজনীয় নথি পত্ৰ আপোনাক প্ৰয়োজন হ'ব সেই সকলোবোৰ তথ্য লিখা আছে তৃতীয় ভাগত। চতুৰ্থ ভাগত লিখা আছে কেনেকৈ আবেদন কৰিব লাগিব, অৰ্থাৎ আবেদন কৰিবৰ বাবে সম্পূৰ্ণ নিয়মাৱলী লিখা আছে চতুৰ্থ ভাগত। এইখিনিতে চমুকৈ জনাই থওঁ যে এই আঁচনিৰ সুবিধা লাভ কৰিবৰ বাবে সাধাৰণ শ্ৰেণীৰ যুৱক যুৱতীৰ বাবে বয়সৰ উচ্চ সীমা হৈছে 40 বছৰ আৰু বয়সৰ নিম্ন সীমা হৈছে 28 বছৰ। আনহাতে ST, SC আৰু OBC শ্ৰেণীৰ বাবে বয়সৰ উচ্চ সীমা হৈছে 43 বছৰ। লগতে পূৰ্বতে কোনো ঋণ লৈ যদি সেই ঋণ উভতাই দিয়া নাই তেন্তে সেইসকল যুৱক যুৱতীয়ে এই আঁচনিৰ সুবিধা লাভ নকৰিব। এই আঁচনিৰ আবেদনৰ অন্তিম সময়সীমা হৈছে 23 ছেপ্টেম্বৰৰ পৰা 7 নৱেম্বৰৰ, অৰ্থাৎ এই সময়সীমাৰ ভিতৰত এই যুৱক যুৱতীসকলে আবেদন কৰিব পাৰিব, অন্যথা সেই আবেদনৰ কোনো গুৰুত্ব নাথাকিব। ব্যুৰ' ৰিপৰ্ট, অসম লাইভ 24।